নমস্কাৰ এটা দুখ খবৰ আহিছো বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত শেষ নিশ্বাস ত্যাগ কৰিছে আৰু গুৱাহাটী হেলথ সিটি হাস্পাতালত দেহাৱসান ঘটিছে বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্তৰ দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল শিল্পী গৰাকী সমগ্র ৰাজ্যবাসীৰ বাবে এক দুখ খবৰ বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত শেষ নিশ্বাস ত্যাগ কৰিছে আৰু গুৱাহাটী হেলথ সিটি হাস্পাতালত দেহাৱসান ঘটিছে অর্চনা মহন্তৰ দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল শিল্পী গৰাকী আৰু সমগ্র ৰাজ্যবাসীৰ বাবে এক দুখ খবৰ জুলাইৰ মধ্যভাগত চিকিৎসাধীন হৈ আছিল শিল্পী গৰাকী জুলাইৰ মধ্যভাগৰ পৰাই হাস্পাতালত ভৰ্তি হৈ আছিল কণ্ঠশিল্পী অর্চনা মহন্ত আৰু খন্তেক সময় পূৰ্বে শেষ নিশ্বাস ত্যাগ কৰিছে শিল্পী গৰাকীয়ে অসমীয়া সংগীত জগতৰ এটা যুগৰ অৱসান ঘটিছে কিয়নো অর্চনা মহন্তৰ দেহাৱসান ঘটিছে খন্তেক সময় পূৰ্বে দেহাৱসান ঘটিছে অর্চনা মহন্তৰ খগেন মহন্ত আৰু অর্চনা মহন্তৰ জুটি জনপ্ৰিয় আছিল এটা যুগৰ অৱসান ঘটিছে 2014 চনৰ 12 জুনত মৃত্যু হৈছিল শিল্পী খগেন মহন্তৰ আৰু খন্তেক সময় পূৰ্বে শেষ নিশ্বাস ত্যাগ কৰিছে বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্তৰ সমগ্র ৰাজ্যৰ বাবে এক দুখ খবৰ কিয়নো খন্তেক সময় পূৰ্বে হেলথ সিটি হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰিছে কণ্ঠশিল্পী অর্চনা মহন্ত এটা যুগৰ অৱসান ঘটিছে সমগ্র রাজ্য লগতে সংগীত জগতৰ বাবে এক দুখ খবৰ আৰু 2014 চনৰ 12 জুনত মৃত্যু হৈছিল শিল্পী খগেন মহন্তৰ আৰু খন্তেক সময় পূৰ্বে অর্চনা মহন্তৰ দেহাৱসান ঘটিছে আৰু অধিক তথ্যৰ বাবে ফোনযোগে সংযুক্ত হৈ আছে প্ৰগ্ৰাম প্ৰডিউচাৰ ৰূপজ্যোতি বৰঠাকুৰ ইছানীজৰ প্ৰগ্ৰাম প্ৰডিউচাৰ ৰূপজ্যোতি বৰঠাকুৰ ফোনযোগে সংযুক্ত হৈ আছে আমাক অধিক তথ্য জনাব হয় ৰূপজ্যোতি আমাক অধিক তথ্য জনাব কিয়নো সমগ্র ৰাজ্যবাসীৰ বাবে এক দুখ খবৰ খন্তেক সময় পূৰ্বে কণ্ঠশিল্পী অর্চনা মহন্তৰ দেহাৱসান ঘটিছে হয় এটো অতি আমাৰ অসমৰ সমগ্ৰ অসমৰ কাৰণে অতি দুখ খবৰ আমাৰ অসমবাসী আৰু আমাৰ ৰাজ্যৰ কাৰণে এটা দুখ খবৰ যে কণ্ঠশিল্পী অর্চনা মহন্ত আৰু আমাৰ মাজত নাই আৰু মই তেখেতৰ এটা উচ্চ চুবুৰীয়া হিচাপে আমি একদম সৰুৰ পৰা পাইছিলো আৰু খগেন মহন্ত আৰু অর্চনা মহন্ত বুলি ক'লে এটা যিটো যুক্তি আছিল যে খগেন মহন্ত আমি মামা বুলি মাতিছিলো তেখেতটো আগতে ঢুকালে ধৰক এই খগেন মহন্ত ঢুকোৱাৰ পিছৰ পৰা আমি লক্ষ্য কৰিছিলো যে কিবা এটা মানে ইমান আন্তৰিকতা আছিল তেখেতসকলৰ মাজত তাৰপিছত মানে লাহে লাহে অর্চনা মহন্ত মানে তাৰপিছত আৰু তেখেতো মানে লাহেকৈ বিচনাই লোৱা নিচিনা হৈছিল বহুত দিন ধৰি পেলাই সজাগত হৈ আছিল আৰু তাৰপিছত হস্পিটেলাইজ হৈ গ'ল হস্পিটেলাইজ হোৱাৰ পিছতো তেনেকৈ থাকিলে বহুদিন চিকিৎসাধীন হৈ আছিল আৰু হেলথ চিটি হস্পিটেলত চিকিৎসাধীন হৈ আছিল আৰু অহৰূপজ্যোতি বৰঠাকুৰ বৰ্তমান তেওঁৰ পৰিয়ালৰ লোক উপস্থিত হৈছে নে নাই হেলথ চিটি হাস্পাতালত যিহেতু খন্তেক সময় পূৰ্বে কণ্ঠশিল্পী অর্চনা মহন্তৰ দেহাৱসান ঘটিছে হয় এতিয়া খবৰ দিয়া হৈছে তেওঁলোক আহি আছে এতিয়া তেওঁৰ জীয়ৰী বাঢ়ি আৰু তেওঁৰ পুত্ৰ পাপন তেওঁলোক আহি আছে হস্পিটেললৈ এতিয়ালৈকে পোৱাহি নাই সেইকাৰণে মানে এতিয়াও হেৰি হোৱা নাই তাৰপিছত নিশ্চয় নক্সৰ দেহটো ঘৰলৈকে অনা হ'ব অনা হৈ পেলাই ইয়াতে ঘৰত ৰাখি পেলাই চিকিৎসকৰ কিবা মন্তব্য আহিছেনে চিকিৎসকে এতিয়া মানে কৈছে যে ঘৰৰ মানুহ আহিলে আৰু মানে সেইটো অফিচিয়েলি ডিক্লেয়াৰ কৰিব এতিয়া মানে কৈছে যে মানে হেৰি ঢুকাইছে বুলি কৈছে আৰু ঢুকাইছে আৰু খালি মানে সেইটো আৰু হৰূপজ্যোতি বৰঠাকুৰ যিহেতু জানিব পৰা মতে তেখেতৰ ব্ৰেইন ষ্ট্ৰক হৈ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে প্ৰকৃততে ব্ৰেইন ষ্ট্ৰক হৈ মৃত্যু হৈছেনে হয় হয় ব্ৰেইন ষ্ট্ৰক হৈ হৈছে তেখেতৰ ব্লাড জমা হৈ গ'ল ব্ৰেইনত হেৰি গৈ তাৰপিছত আৰু আগতেও অকণমান তেওঁ ভৰি চুৰি ভাঙিছিলে হেৰি হৈছিল গতিকে যিমান আমি মানে খগেন মহন্ত ঢুকোৱাৰ পিছত তেখেতে মানে বিচনাৰ পৰা বৰ বেছি ওলোৱা সোমোৱা কৰা নাছিল
এই ওচৰতে কেতিয়াবা অকণমান ওলাই আৰু তেনেকুৱাই আছিল আৰু বিচনাতে আছিল কিছুবাৰ আৰু ভৰি ভাঙিছিলে তেতিয়া হেৰি লৈ পেলাই বেং লৈ পেলাই খোজ কাঢ়িছিল অকণমান আৰু ঘৰৰ ভিতৰতে গতিকে তাৰপিছত আৰু সেই পৰি পেলাই ব্ৰেইন ষ্ট্ৰোক হ'ল হেৰি হ'ল হৈ পেলাই হস্পিটেলত থাকিলে হয় আৰু ৰূপজ্যোতি বৰঠাকুৰ আমাক অধিক তথ্য জনাবৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সমগ্ৰ ৰাজ্যবাসীৰ বাবে এক দুখবৰ কিয়নো কণ্ঠশিল্পী অৰ্চনা মহন্তৰ খন্তেক সময় পূৰ্বে দেহাৱসান ঘটিছে আৰু হেলথ চিটি হাস্পতালত দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী খন্তেক সময় পূৰ্বে হেলথ চিটি হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী অৰ্চনা মহন্ত ফুলপা হালিছে জালিছে শীৰ্ষক জনপ্ৰিয় গীতত কণ্ঠদান কৰিছিল অৰ্চনা মহন্ত ইতিমধ্যে পৰিয়ালৰ লোক উপস্থিত হোৱা নাই বুলি জানিব পৰা গৈছে আৰু খগেন মহন্তৰ কণ্ঠশিল্পী খগেন মহন্তৰ মৃত্যুৰ পিছতে অকলশৰীয়া হৈ পৰিছিল অৰ্চনা মহন্ত আৰু তাৰ পিছৰ পৰাই যেন উকা হৈ পৰিছিল মঞ্চত উকা হৈ পৰিছিল অৰ্চনা মহন্তৰ আৰু খন্তেক সময় পূৰ্বে হেলথ চিটি হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰিছে আৰু যিহেতু এটা যুগৰ অৱসান ঘটিছে খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ যুটি অতিকৈ জনপ্ৰিয় আছিল আৰু খগেন মহন্তৰ মৃত্যুৰ পিছত 2014 চনৰ 12 জুনত মৃত্যু হৈছিল শিল্পী খগেন মহন্তৰ খগেন মহন্তৰ মৃত্যুৰ পিছত মঞ্চত উকা হৈ পৰিছিল অৰ্চনা মহন্তৰ আৰু ইতিমধ্যে পৰিয়ালৰ লোক উপস্থিত হোৱা নাই জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত গুৱাহাটীত আছে বুলি জানিব পৰা গৈছে আৰু বৰ্তমান উপস্থিত হোৱা নাই হাস্পতালত যিহেতু খন্তেক সময় পূৰ্বে দেহাৱসান ঘটিছে কণ্ঠশিল্পী অৰ্চনা মহন্তৰ বিভিন্ন জনপ্ৰিয় সংগীতত কণ্ঠদান কৰিছিল অৰ্চনা মহন্তই এটা যুগৰ অৱসান ঘটিছে ৰাজ্যজুৰি শোকৰ ছাঁ পৰিছে এক জনপ্ৰিয় কণ্ঠশিল্পী অৰ্চনা মহন্তৰ দেহাৱসান ঘটিছে আৰু দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী জুলাইৰ মধ্যভাগত চিকিৎসাধীন হৈ আছিল মধ্যভাগৰ পৰা চিকিৎসাধীন হৈ আছিল বিশিষ্ট শিল্পীগৰাকী আৰু অসমীয়া সংগীত জগতৰ বাবে এক দুখবৰ কিয়নো অসমীয়া সংগীত জগতৰ এটা যুগৰ অৱসান ঘটিছে খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ যুটি অতিকৈ জনপ্ৰিয় আছিল আৰু 2014 চনৰ 12 জুনত মৃত্যু হৈছিল কণ্ঠশিল্পী খগেন মহন্তৰ ইয়াৰ পিছতেই কিছু অসুস্থতাই দেখা দিছিল অৰ্চনা মহন্তক আৰু জুনৰ মধ্যভাগৰ পৰাই চিকিৎসাধীন হৈ আছিল বুলি জানিব পৰা গৈছিল আৰু জানিব পৰা মতে ব্ৰেইন ষ্ট্ৰোক হৈ মৃত্যু হৈছে অৰ্চনা মহন্তৰ আৰু বৰ্তমানলৈকে আহি পোৱা নাই চিকিৎসকৰ ভাষ্য আমি ইশানীয় দৰ্শকসকলক জনাই যাম কিন্তু এক দুখবৰ জনাই আছোঁ সমগ্ৰ ৰাজ্যৰ বাবে এক দুখবৰ কিয়নো কণ্ঠশিল্পী অৰ্চনা মহন্তৰ দেহাৱসান ঘটিছে আৰু হেলথ চিটি হাস্পতালত দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী বৰ্তমানো পৰিয়ালৰ লোক উপস্থিত হোৱা নাই আৰু এটা যুগৰ অৱসান ঘটিছে কিয়নো খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ যুটি অতিকৈ জনপ্ৰিয় আছিল আৰু জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্ত বৰ্তমান চিকিৎসালয়ত উপস্থিত হোৱা নাই বুলি জানিব পৰা গৈছে তেখেতে চিকিৎসালয় বুলি ঢাপলি মেলিছে এই খবৰ এই সংবাদ পোৱাৰ পিছতে চিকিৎসালয় বুলি ঢাপলি মেলিছে অংগৰাগ পাপন মহন্ত ইয়াৰ খন্তেক সময় পূৰ্বেই দুখবৰটো আহিছে সমগ্ৰ ৰাজ্যবাসীলৈ দুখবৰটো আহিছে হেলথ চিটি হাস্পতালত মৃত্যু হৈছে 74 বছৰ বয়সত মৃত্যু হৈছে অৰ্চনা মহন্তৰ জনপ্ৰিয় কণ্ঠশিল্পী অৰ্চনা মহন্তৰ 74 বছৰ বয়সত দেহাৱসান ঘটিছে আৰু দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী হেলথ চিটি হাস্পতালত চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী জুনৰ মধ্যভাগৰ পৰাই কিছু অসুস্থতাই দেখা দিছিল আৰু 2014 চনৰ 12 জুনত মৃত্যু হৈছিল খগেন মহন্তৰ ইয়াৰ পিছতেই ক্ৰমাৎ নিসংগ হৈ পৰিছিল অৰ্চনা মহন্ত আৰু খন্তেক সময় পূৰ্বে সমগ্ৰ ৰাজ্যবাসীলৈ এক দুখবৰ আহিছে সমগ্ৰ সংগীত জগতলৈ এক দুখবৰ আহিছে আৰু আমি পুনৰবাৰ জনাইছোঁ 72 বছৰ বয়সত মৃত্যুক আঁকোৱালি লৈছে জনপ্ৰিয় কণ্ঠশিল্পী অৰ্চনা মহন্তই আৰু স্বামী খগেন মহন্তৰ মৃত্যুৰ পিছত যথেষ্ট অৱনতি ঘটিছিল শাৰীৰিকভাৱে যথেষ্ট স্বাস্থ্যৰ অৱনতি ঘটিছিল অৰ্চনা মহন্তৰ আৰু ইয়াৰ পিছতে দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ আছিল আৰু জানিব পৰা মতে হেলথ চিটি হাস্পতালত দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পীগৰাকী আৰু বৰ্তমানলৈকে চিকিৎসকৰ ভাষ্য আহি পোৱা নাই যদিও ব্ৰেইন ষ্ট্ৰোক হৈ মৃত্যুক আঁকোৱালি লোৱা বুলি জানিব পৰা গৈছে আৰু 1965 চনত বিবাহ পাশত আবদ্ধ হৈছিল জনপ্ৰিয় কণ্ঠশিল্পী অৰ্চনা মহন্ত খগেন মহন্তৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল 1965 চনত
আৰু ইয়াৰ পিছতে খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ জুটি জনপ্ৰিয় হৈ পৰিছিল এটা যুগক আধিপত্য অকলে আধিপত্য চলাইছিল খগেন মহন্ত আৰু অৰ্চনা মহন্তই আৰু মনসৰ এক অপ্ৰতিৰোধ্য জুটি আছিল খগেন মহন্ত আৰু অৰ্চনা মহন্তৰ জুটি বহু জনপ্ৰিয় সংগীতত কণ্ঠদান কৰিছিল বহু জনপ্ৰিয় সংগীত উপহাৰ দি গৈছে সমগ্ৰ ৰাজ্যবাসীক আৰু এটা যুগৰ অৱসান ঘটিছে সংগীত জগতৰ বাবে দুখবৰ সমগ্ৰ ৰাজ্যৰ বাবে দুখবৰ খন্তেক সময় পূৰ্বে জুটিৰ অৱসান ঘটিছে কিয়নো 2014 চনৰ 12 জুনত মৃত্যু হৈছিল খগেন মহন্ত আৰু ইয়াৰ পিছতেই নিসংগ হৈ পৰিছিল অৰ্চনা মহন্ত আৰু গুৱাহাটী উন্নয়ন দপ্তৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই শোক প্ৰকাশ কৰিছে খন্তেক সময় পূৰ্বে শোক প্ৰকাশ কৰিছে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই আৰু যিহেতু এটা যুগৰ অৱসান ঘটিছে সমগ্ৰ ৰাজ্যজুৰি এক শোকাবহ পৰিৱেশে বিৰাজ কৰিছে আৰু বহুতে শোক প্ৰকাশ কৰা পৰিলক্ষিত হৈছে মৰ্মাহত হৈ পৰিছে অনুৰাগীসকল যিহেতু প্ৰিয় শিল্পীজনক হেৰুওৱাৰ ফলত মৰ্মাহত হৈ পৰিছে সমগ্ৰ অনুৰাগীসকল 1965 চনত খগেন মহন্তৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল অৰ্চনা মহন্ত আৰু ইয়াৰ পিছতেই বিহু মঞ্চৰ এক অতি চিনাকি জুটি আছিল খগেন মহন্ত আৰু অৰ্চনা মহন্ত এক অপ্ৰতিৰোধ্য জুটি আছিল এটা যুগৰ অৱসান ঘটিছে কিন্তু 2014 চনৰ 12 জুনত মৃত্যু হৈছিল খগেন মহন্তৰ আৰু খগেন মহন্তৰ মৃত্যুৰ পিছতেই নিসংগ হৈ পৰিছিল অৰ্চনা মহন্ত ইয়াৰ পিছতেই স্বাস্থ্যৰ অৱনতি ঘটিছিল অৰ্চনা মহন্তৰ আৰু দীৰ্ঘদিনৰ পৰা চিকিৎসাধীন হৈ আছিল কণ্ঠশিল্পী অৰ্চনা মহন্তই আৰু অৱশেষত শেষ নিশ্বাস ত্যাগ কৰিলে গুৱাহাটীৰ হেল চিটি হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰিছে অৰ্চনা মহন্তই আৰু ইতিমধ্যে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই শোক প্ৰকাশ কৰা বুলি জানিব পৰা গৈছে।